অসমৰ লোক সংস্কৃতি বাৰে ৰহণীয়া। ভিন্ন জাতি জনগোষ্ঠীয় পৰম্পৰাৰে চলি অহা গীত মাতসমূহে অসমীয়া লোক সংস্কৃতি জীপাল কৰি ৰাখিছে। বিশেষভাৱে লোকসংগীতৰ দিশত থলুৱা গীত মাতসমূহৰ অৱদান অনন্য। উজনিৰ মৰাণ জনগোষ্ঠীৰ লোক সমাজত পৰম্পৰাগতভাৱে চলি অহা তেনে এবিধ লোকগীত হৈছে খেৰী। খেৰীসমূহ স্বকীয় বৈশিষ্ট্যৰে পৰিপূৰ্ণ। মৰাণ সমাজত অতীজৰে পৰা পৰম্পৰাগতভাৱে পালন কৰি অহা উৎসৱ পাৰ্বণ তথা আচাৰ অনুষ্ঠানত আয়তীসকলৰ দ্বাৰা খেৰী পৰিৱেশনৰ বিশেষ ৰীতি প্ৰচলিত হৈ আহিছে। বিবাহ অনুষ্ঠানতো এই খেৰীৰ ভূমিকা তাৎপৰ্যপূৰ্ণ। মৰাণ সমাজৰ বৰ বিয়াৰ দৰা সজোৱা পৰ্বত পৰিৱেশন কৰা এফাকি খেৰী এই ভিডিঅ'টিৰ জৰিয়তে উপভোগ কৰোঁ আহকচোন।
আহিব